নমস্কাৰ। মৰিগাঁও জিলাৰ মায়াঘাট অসম জাতীয় পৰিষদ দলৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। অসম জাতীয় পৰিষদ দলে জাগীৰোড সমষ্টিৰ মায়ঙৰ বুঢ়াবুঢ়ীত এখন যোগদান সভা অনুষ্ঠিত কৰে। যোগদান সভাত উপস্থিত থাকে জাগীৰোড এজিপি দলৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী বুবুল দাসৰ লগতে দলটোৰ কৰ্মকৰ্তা আৰু কেইবাশতাধিক স্থানীয় ৰাইজ। মন্ত্ৰী পীয়ূষ হাজৰিকাক প্ৰত্যাহ্বান জনাই এনেদৰে মৰিগাঁও জিলাৰ মায়াঘাট অসম জাতীয় পৰিষদ দলে নিৰ্বাচনী প্ৰচাৰ চলায়। অসম জাতীয় পৰিষদ দলে জাগীৰোড সমষ্টিৰ মায়াঙৰ বুঢ়াবুঢ়ীত এখন যোগদান সভা অনুষ্ঠিত কৰে আৰু এই যোগদান সভাত উপস্থিত থাকি মন্ত্ৰী পীয়ূষ হাজৰিকাৰ লগতে বৰ্তমান অসম চৰকাৰক তীব্ৰ সমালোচনা কৰে। সভাত এজেপিৰ কৰ্মকৰ্তাৰ লগতে আন কেইবাশতাধিক স্থানীয় লোক উপস্থিত থাকে। মৰিগাঁও জিলাৰ মায়াঙত অসম জাতীয় পৰিষদ দলৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। অসম জাতীয় পৰিষদ দলে জাগীৰোড সমষ্টিৰ মায়াঙৰ বুঢ়াবুঢ়ীত এখন যোগদান সভা অনুষ্ঠিত কৰে। যোগদান সভাত উপস্থিত থাকে জাগীৰোড এজেপিৰ দলৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী বুবুল দাসৰ লগতে দলটোৰ কৰ্মকৰ্তা আৰু অঞ্চলটোৰ কেইবাশতাধিক স্থানীয় লোক। সভাত জাগীৰোড সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী পীয়ূষ হাজৰিকাক খোৰাৰ সমালোচনা কৰে বুবুল দাসে। আজি আপোনালোকে বুঢ়াবুঢ়ী নিজে দেখিছে, প্ৰত্যক্ষ কৰিছে, ৰাইজৰ সম্পূৰ্ণ পূৰ্ণ সমৰ্থন ৰাইজে আজি আমাক আগবঢ়াইছে আৰু মন্ত্ৰী হ'লে তেওঁ নিৰ্বাচনৰ সন্মুখত তেনেধৰণৰ কথা ক'বই, কাৰণ ৰাইজেহে জানে তেওঁ কিমান শক্তিশালী। কাৰণ এই শক্তিটো ৰাইজৰহে শক্তি, তেওঁৰ নিজা শক্তি নহয়। গণতন্ত্ৰত ৰাইজে পাতিবও পাৰে, ৰাইজে ভাঙিবও পাৰে। তেওঁ এইটো বুজা উচিত যে ৰাইজে যদি তেওঁক ইচ্ছা কৰে তেওঁ পুনৰ নমাব পাৰে। গতিকে তেওঁ সেইখিনি ঢুকি পাইছেনে মই নাজানো। মই আজি আহ্বান জনাইছোঁ মুকলিভাৱে, এইবাৰ এই 21ৰ যিটো প্ৰত্যাহ্বানপূৰ্ণ নিৰ্বাচন, এই নিৰ্বাচনত অসম জাতীয় পৰিষদ দলে ৰাইজৰ আশীষ নিমালি লৈ আগুৱাই যাব আৰু তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন কৰাব তেওঁক। আৰু এটা কথা কৈছে আপোনালোকে, এজিপিক চান্দা পাৰ্টি বুলি এটা শ্লোগান উঠি আছে। হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যোৱাকালি ভকতগাঁৱত এটা মিটিঙত, আমাৰ মাননীয় মন্ত্ৰী মহোদয় পীয়ূষ হাজৰিকাই কৈছে, সেইবুলি কি কওঁ আপোনালোকে চান্দা পাৰ্টি বুলি যি এটা কথা কৈ আছে? মানে কিছুদিনৰ পৰা দেখিছোঁ যে বিজেপিৰ শাসনত থকা নেতাবোৰে বিভিন্ন ধৰণৰ অন্যান্য ৰাজনৈতিক দলক তুচ্ছ তাচিল্য কৰি আছে। সেইটো তেওঁলোকৰ এই যে বাছত লিখা থাকে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয়, এই কথাটো প্ৰতিফলিত হৈছে। এতিয়া তেওঁলোকে যে ইমান টকা খৰচ কৰি মিটিং পাতিছে, ক'ৰ টকা? আজি পীয়ূষ হাজৰিকাই যিবোৰ সভা কৰিছে এইবোৰ ক'ৰ টকা? ৰাইজৰ ধন নহয় নেকি? এতিয়া ৰাইজৰ পৰা আমি মুকলিভাৱে আহ্বান জনাইছোঁ, যিহেতুকে আমি অসম জাতীয় পৰিষদৰ নতুন দল আৰু পৃথিৱীৰ বিভিন্ন প্ৰান্তত থকা অসমীয়া মানুহে এই দললৈ বৰঙণি আগবঢ়াইছে, যথেষ্ট বৰঙণি আহিছে। বিভিন্ন ৰাইজৰ বৰঙণিৰ সৈতে আমি আগবাঢ়ি যাম, কাৰণ সেয়াই আমাৰ অসমৰ ৰাইজে যদি কোনোবাই গাঁঠিৰ ধন 10 টকাও দিয়ে, সেয়ে অসম জাতীয় পৰিষদৰ মূলধন বুলি মই ভাবোঁ। আৰু ঠিক তেনেধৰণেই ৰাইজে নখ জোকাৰিলে নৈ বয়। গতিকে প্ৰতিজন যিসকল প্ৰকৃত জাতীয়তাবাদ অন্তৰত থকা মানুহ, অসমখনক শান্তি বিচাৰে, য'ত অসমৰ উন্নতি বিচাৰে, অসমৰ প্ৰগতি বিচাৰে, এই যিটো ভেদভাৱ, বিজেপিৰ যিটো হিন্দুত্ব, তেওঁলোকৰ সাম্প্ৰদায়িক যি ৰাজনীতি, তাৰ বিৰুদ্ধে আজি ৰাইজ একগোট হৈছে আৰু তাৰ পৰাই অহা নিৰ্বাচনত ইয়াৰ পূৰ্ণ প্ৰতিফলন দেখিবলৈ পাব আপোনালোকে। চান্দাটো এটা সাধাৰণ কথা। চান্দা কাক দিয়ে? জনসাধাৰণে যাক ভাল পায়, যাক মানে মৰম কৰে, তেওঁকে চান্দা দিয়ে। আজি আপুনি ভাষণত নিশ্চয় শুনিছে, পৃথিৱীৰ চুকে কোণৰ পৰা কেইবা কোটি টকা পৃথিৱীৰ মানুহে চান্দা দিব লগা হৈছে, দি আছে এই দলটোক। কিয় দি আছে? এই দলটো ৰাইজৰ পক্ষত আছে আৰু এই ৰাইজৰ পক্ষত থকাৰ কাৰণে পৃথিৱীৰ ধনী ধনী মানুহে
ইয়াত চান্দা বৰঙণি দি আছে আৰু আমি অসমৰ মানুহেও ইয়াত চান্দা বৰঙণি দি দলটোৱে উঠিম কাৰণ আমি কোটিপতি নহয় তেওঁলোকে যে কোটিপতি দশ তলা বিশ তলা ত্রিশ তলা বিল্ডিং বনাইছে কার পয়সায় বনাইছে এটা আমার জনসাধারণের পয়সায় বনাইছে আর তেওঁলোকে যে মিটিং দশ লাখ বিশ লাখ খরচা করে কোরপরা খরচা করে আমি দিয়া পয়সা ট্যাক্সর পয়সা আলু সবজি কবির দাম বার হয় এই ট্যাক্সর পয়সাটা সংগ্রহ করিয়া খরচা করে আমি তো তেনেকে খরচা নকরো আমাক ভাল পাইছে আমার আমাক মরম করেছে আমি রাইজর হকে কাম করি আছো রাইজর হয়ে আগুয়াই গই এই সরকার এটা নিকা সরকার এটা গঠন করার কারণে আমাক চান্দা বরগুণ্ডে আগবাইছে এটা তো অপ্রিয় কথা নহয় সত্য কথা এটা সত্য কথা ভাল কথা চান্দা দিব লাগিব চান্দা দিয়ে আমি সমাজখন গড়ি গড় দিব লাগিব ইয়াত তো বাকি ঠাট্টা ক্রিটিসাইজ করার কোনো কথা নাই এইবার জাগিরত আপনাদের কিমান ভোটত জয়ী হব বলে ভাবে কিমান ভোটত জয়ী হম এটা মই পিছত কই আছো মন্ত্রীজনক সুদক ঠেকেরাগেটের পর পশ্চিম মায়াঙ্গলকে তো ভালদরে ডিউটি করক তোর অবস্থা কি হয়ে আছে তোর অবস্থা কি মহাশূন্যলৈ তো গুছি যাব সেইখিনিয়ে তো খুঁজব লাগে আমার কি খুঁজব আমি জিকিম বলে মই কোয়া নাই আমি কোয়া নাই আমি রাইজর নেতৃত্ব দিয়ে আছো এই সর্বসাধারণ রাইজে যদি আমার এই প্রার্থীজনক ভোট দিয়ে জাতীয় পরিষদত নুরিনজ্যোতির নেতৃত্বত আমার প্রার্থী জিকিব কিন্তু তেওঁক খবর এটা দিব লাগে আমার সংবাদ সংবাদৰ জৰিয়তে যে ঠেকেৰাগেটৰ পৰা আপুনি ভগতগাঁও ভগতগাঁৱৰ পৰা মায়াঙলৈ অসমীয়া খিলঞ্জীয়া মানুহৰ খবৰ লওক আপোনাৰ গতি কি হৈ আছে শক্তি গাৰ বলেৰে নহয় টকাৰ বলে নহয় জনসাধাৰণৰ ওচৰত তাৰ জ্বলন্ত প্ৰমাণ সংখ্যালঘু এলেকাত ঢপিয়াই পৰিছে মূল ভেটি নাইকিয়া হৈছে তেওঁৰ মূল ভেটিটো নাইকিয়া হৈছে আৰু কবলগীয়া কি আছে চান্দা চান্দা।